নমস্কাৰ মই লীলা দেৱী অন্য এটা ভিডিঅ' লৈ আহিছোঁ বহুদিন ফেচবুকত ভিডিঅ' দিয়াই নাই আচলতে কি হয় মই যিহেতু প্ৰফেচনেল ইউটিউবাৰ নহয় গতিকে সেই আগৰ উৎসাহটো ভিডিঅ'ৰ প্ৰতি কমি আহিছে তথাপিতো আপোনালোকৰ আগ্ৰহৰ কাৰণে আজি নতুন ভিডিঅ' এটা লৈ আহিছোঁ আৰু সেই ভিডিঅ'টো হ'ল যে পাড্য অৰ্ঘ মানে কি আমি সকলোৱে এটা কথা শুনো যে পাড্য অৰ্ঘ যিকোনো পূজাত পাদ্য অৰ্ঘ দৰকাৰ এতিয়া পাদ্য অৰ্ঘ কি এখন পূজাত ষোল্লবিধ উপাচাৰ থাকে আৰু তাৰে দুবিধ উপাচাৰ হ'ল পাড্য অৰ্ঘ আমি যেতিয়া কোনো এটা পূজা পাতোঁ যাৰ সংকল্পলৈ পূজা পাতোঁ তেওঁক যেতিয়া আবাহন কৰি অনা হয় তেওঁক ভৰি ধোৱা হয় আৰু তেওঁক ভৰি ধুৱাবৰ কাৰণে ঈশ্বৰক ভৰি ধুৱাবৰ কাৰণে যি জল দিয়া হয় সেই জলকে হয় কয় পাদ্য পাদ্য মানে পদজল আৰু পূজাৰ পিছত সেই পদজলে আমি গ্ৰহণ কৰোঁ মূৰত লওঁ আশীৰ্বাদ হিচাপে অৰ্ঘ কি অৰ্ঘ হ'ল উপচাৰ অৰ্ঘ অৰ্পণ কৰা হয় ঈশ্বৰক উদ্দেশ্যে আচলতে চন্দ্ৰ অৰ্ঘ আৰু সূৰ্য অৰ্ঘ প্ৰত্যেক পূজাতে চন্দ্ৰ অৰ্ঘ আৰু সূৰ্য অৰ্ঘ দিয়া হয় খা অৰ্ঘৰে আচলতে খাদ্য দিয়া হয় যে প্ৰথমতে কি কৰা হয় তেওঁক মাতি অনা হয় আসন দিয়া হয় আসন পাতি দিয়াৰ পিছত তেওঁক ভৰি হাত ধোৱা হয় তেওঁক গা কে গা ধুওৱা হয় তেওঁক খাদ্য দিয়া হয় কথাবিলাক তেনেকুৱা পাদ্য অৰ্ঘ আমাৰ ধুনীয়া সাহিত্যটো পাদ্য অৰ্ঘৰ ধুনীয়া কথা কিছুমান আছে যে পাড্য অৰ্ঘ লৈ তেওঁক আমি আদৰি আনিছোঁ এনেকুৱা ধৰণৰ ৰবীন্দ্ৰনাথৰ বহুত লেখাতো পাদ্য অৰ্ঘৰ কথা আছে যে কাৰোবাক যদি স সন্মানে আদৰি আনি তেওঁক যদি ভৰি হাত ধুৱাই আদৰ সাদৰ কৰি বহি খাব দিয়া হয় যে আমি তেওঁক পাড্য অৰ্ঘ দি আদৰি আনিলোঁ এনেকৈ এনেকৈ কোৱা হয় সাহিত্যত ভাষা সাহিত্যৰ ক্ষেত্ৰতো পাড্য অৰ্ঘই যথেষ্ট গুৰুত্ব বহন কৰিছে আমাৰ সাহিত্যৰ ভঁৰালত পাদ্য অৰ্ঘ্যই এটা সুকীয়া স্থান লাভ কৰিছে গতিকে পাদ্য অৰ্ঘ হ'ল মানে পাদ্য আৰু অৰ্ঘ হ'ল পূজাৰ দুবিধ উপাচাৰ পাদ্য মানে হ'ল পদজল আৰু অৰ্ঘটো হ'ল তেওঁক দান কৰা অৰ্ঘ খাদ্য খাদ্য দিয়া হয় অৰ্ঘ অৰ্পণ কৰা হয় এতিয়া ধৰক আহি আছে শিৱ পূজা মই শিৱ পূজা সম্বন্ধেও বহুতৰ লগত বহুত কথা পাতিলোঁ বহুত আমি ভিডিঅ'টো দেখা পাইহ কিছুমানে আমাক কয় যে অৰ্ঘ দান কৰিব লাগে আচলতে অৰ্ঘ দানটো হ'ল সংকল্প কিছুমানৰ সংকল্প থাকে আৰু প্ৰত্যেকটো অৰ্ঘ দিয়াৰ সময়ত আপোনালোকে নিশ্চয় মন কৰিছে এটা সুন্দৰ মন্ত্ৰ থাকে যে ধৰক অৰ্ঘত যেতিয়া জল লয় জল তুলসীৰ পাত বেলপাত দুবৰি চাউল তিল দি অৰ্ঘ যেতিয়া অৰ্পণ কৰে সেই অৰ্ঘত সুন্দৰ মন্ত্ৰ এটা কোৱা হয় যে এই ফুল তিল তুলসী দি আপোনাক অৰ্পণ কৰিছোঁ ইয়াত আপুনি গ্ৰহণ কৰিব দেখিছে আপোনালোকে কল কল দি তাত তিল চাউল সৰিয়হ দিয়ক অৰ্ঘ দিয়া দেখিছে সেই অৰ্ঘ সূৰ্য দেৱতাক দিয়া হয় যে গ্ৰহণ কৰক মই আপোনাৰ কাৰণে এই অৰ্ঘ প্ৰদান কৰিছোঁ এই অৰ্ঘ আপুনি গ্ৰহণ কৰক এনেকৈ ধুনীয়া ধুনীয়া মন্ত্ৰ আছে আৰু কোৱা হয় যে এই অৰ্ঘৰ যি ফলপ্ৰাপ্তি সেই ফলপ্ৰাপ্তি মোক প্ৰদান কৰিব কিছুমান মানুহে সংকল্প লয় যে সেই ঈশ্বৰ মোৰ মনৰ কথাখিনি মই ভবা মোৰ পৰিয়ালটোক আপুনি সদায় সুখ আৰু সমৃদ্ধিশালী কৰি ৰাখিব মই আপোনাক ঘৃত অৰ্ঘ প্ৰদান কৰিম আচলতে মই শিৱ পূজালৈ কৈ আছোঁ যে শিৱক আচলতে চাৰিটা সময়ত হেনো চাৰিটা বিশেষ বিশেষখনত চাৰিটা অৰ্ঘ প্ৰদান কৰা হয় দুগ্ধ দধি ঘৃত মধু প্ৰথম প্ৰহৰত তেওঁক ঘৃত মানে প্ৰথম প্ৰহৰত তেওঁক দিয়া হয় দুগ্ধ গাখীৰ দিয়া হয় দ্বিতীয় প্ৰহৰত মানে দধি দৈ দিয়া হয় তৃতীয় প্ৰহৰত ঘৃত ঘি ঘি দিয়া হয় আৰু চতুৰ্থ প্ৰহৰত মধু মানে মৌ দিয়া হয় এনেকৈ যদি চাৰি অৰ্ঘ দিয়া হয় তেতিয়াহ'লে মহাপ্ৰভু সন্তুষ্ট হয় আৰু ভক্তৰ মনোকামনা পূৰ্ণ কৰে বহুতে কয় যে আমি আচলতে স্বাৰ্থপৰ ভগৱানক কেৱল স্বাৰ্থৰ কাৰণেই আমি বস্তু দিওঁ বা আমি যেতিয়া মানস কৰোঁ যে প্ৰভু আপুনি মোৰ মন মনৰ এইখিনি কথা এইখিনি বস্তু পূৰণ কৰি দিয়ক মই আপোনাক এইটো প্ৰদান কৰিম সেইটো চৰ্ত ৰাখি কৰা বুলি কয় আচলতে আমাৰ মানে ঈশ্বৰৰ লগত আমাৰ সম্পৰ্কটো আমাৰ যেতিয়া আপুনি সদায় মনেৰে ভাবি থাকে সেই সম্পৰ্কটো ঘৰুৱা সম্পৰ্ক এটা নিচিনা হৈ যায় ঘৰখনত আমি সদায় এখন থাপনা ৰাখোঁ সেয়া আমি যাকেই নাভাবোঁ কিয় তেওঁ যি ধৰ্মৰে নহওক তেওঁ যি ধৰ্ম বা যি শক্তিকে বিশ্বাস নকৰক তেওঁ ঘৰৰ পৰাই ঈশ্বৰক আৰাধনা কৰে আৰু ঈশ্বৰক কেতিয়াবা তেওঁ ধন্যবাদ দিবৰ কাৰণেও অৰ্ঘ প্ৰদান কৰে ধৰক মোৰ বহুত মানুহৰ কাৰণে নিজৰ ঘৰখনৰ সুখ সমৃদ্ধি বৰ্তাই ৰখাটো এটা মন্ত্ৰৰ নিচিনা হৈ যায় গতিকে তেওঁ সদায় জলৰ অৰ্ঘ এটা প্ৰদান কৰে জলাৰ্ঘ যিটো কয় জলৰ অৰ্ঘ এটা যে জল আমি প্ৰদান কৰোঁ আমি সূৰ্যক জল দিওঁ আমি তুলসীক জল দিওঁ আমি প্ৰত্যেক দেৱ দেৱতাকে জল দিওঁ আৰু পূজা পূজাৰ শেষত আমি জল গ্ৰহণ কৰোঁ আচলতে জলৰ এটা সাংঘাতিক শক্তি আছে আপোনাৰ মনৰ সকলো কথা জলক কওক আৰু আটাইতকৈ শক্তিশালী ধাৰণ কৰাৰ ক্ষমতা জলৰে আছে সেইকাৰণে যে মানুহে তন্ত্ৰ মন্ত্ৰটো জল ব্যৱহাৰ কৰে দেখিছেনে নাই মানুহে ফু মাৰি মন্ত্ৰ গাই জল দিয়ে জলৰ সেই শক্তিটো আছে যে মই যে কথাখিনি কৈছোঁ এই ইয়াতে যিটো মোৰ পানীৰ বটল আছে সেই জলে মোৰ কথাখিনি গ্ৰহণ কৰি লৈছে গতিকে মোৰ কথাখিনিৰ যিখিনি মানে শক্তি পাৱাৰ কথাৰ শক্তি আছে সেই কথাটো আপুনি ধৰক মই যেতিয়া আপোনাক এই কথাখিনি কৈ আছোঁ আপোনাৰ মনত এটা ভক্তিভাৱৰ আধ্যাত্মিক ভাৱ এটাৰ আপোনাৰ মনত উৎপন্ন হৈছে সেইটো উৎপন্ন হৈছে একমাত্ৰ মোৰ কথাখিনিৰ কাৰণে আৰু সেই কথাখিনিত থকা শক্তিৰ কাৰণে সেইকাৰণে কথাত শক্তি থকা বুলি কয় কথা সৰ বুলি কয় কথাত এটা শক্তি আছে যিটো শক্তিয়ে আপোনাক মনৰ আপোনাৰ মনক আলোড়িত কৰিব পাৰে আমাৰ আপোনাৰ দেহ মনক উত্তেজিত কৰিব পাৰে আপোনাৰ দেহ মনক আনন্দিত কৰিব পাৰে কথাৰ এনেকুৱা শক্তিত আপোনাক ক মনক দুখী কৰিব পাৰে কথাৰ এনেকুৱা শক্তি যে যি কথাই আপোনাক দুখী কৰি তুলিব পাৰে যি কথাই আপোনাক সুখী কৰি তুলিব পাৰে যি কথাই আপোনাক প্ৰতিশোধ প্ৰদান কৰি তুলিব পাৰে আপোনাক উত্তেজিত কৰিব পাৰে কথাৰ এনেকুৱা শক্তি আছে কথাই আনকি জীৱনৰ প্ৰতি মোহ নাইকিয়া কৰি দিব পাৰে আপুনি আপুনি আপোনাৰ মুখৰ পৰা ওলোৱা এটা কথা এটা শব্দৰ এনেকুৱা শক্তি আছে গতিকে সেই কথাৰ শক্তিখিনি প্ৰথম গ্ৰহণ কৰে পানীয়ে সেইকাৰণে পানীক প্ৰত্যেক পূজাত পানীক অধিক গুৰুত্ব দিয়া হয় আৰু সেই পানীক গংগা আৰাধনা কৰা হয় গংগা যমুনা গোদাৱৰী সৰস্বতী আদি পবিত্ৰ নদীসমূহৰ কল্পনা এটা কৰি লোৱা হয় যে পূজাত ব্যৱহাৰ কৰা পানীখিনি সেয়া তেওঁলোকক আৰাধনা কৰা হয় তেওঁলোককো ফুল অৰ্পণ কৰা হয় যে তোমালোক আহি এই পূজাৰ পানীখিনি পবিত্ৰ কৰি দিয়া গতিকে অৰ্ঘটো তেনেকুৱা এটা যি অৰ্ঘত পবিত্ৰতা থাকে যি অৰ্ঘত শক্তি থাকে যি অৰ্ঘ মানুহে মানস কৰে যি অৰ্ঘ প্ৰদান কৰিলে মানুহে ফলপ্ৰাপ্তিৰ আশা কৰে আৰু আমিতো জীৱনত যিবিলাক কাম কৰোঁ এনেকুৱা নহয় ধ গীতাই কৈছে কৰ্ম কৰ্ম কৰি যোৱা কিন্তু ফল তুমি নিবিচাৰিবা কিন্তু আমি সাধাৰণ মানুহে কাম কৰিলে সদায় ফল এটাৰ আশা কৰোঁ ধৰক মই ব্যৱসায় কৰিছোঁ মই সদায় আশা কৰোঁ যে মই ব্যৱসায়ৰ পৰা ব্যৱসায়ৰ পৰা যাতে লাভৱান হওঁ ঠিক তেনেকুৱা পৰীক্ষাৰ সময়ত যেতিয়া ল'ৰা ছোৱালীয়ে পঢ়ে তেওঁলোকে এটা আশা কৰে যাতে মোৰ ৰিজাল্টটো ভাল হয় মানুহ এজনে যেতিয়া ইণ্টাৰভিউ দিয়ে তেওঁ আশা কৰে যে ইণ্টাৰভিউৰ ৰিজাল্টটো যাতে ভাল হয় তেওঁ যাতে চাকৰিটো লাভ কৰে আৰু প্ৰত্যেক সাধাৰণ মানুহখিনিয়ে যেতিয়া এইবিলাক কাম কৰিবলৈ লয় তেওঁ প্ৰথমতে ঈশ্বৰক মনতে ভাবি লয় যিয়ে ঈশ্বৰক বিশ্বাস নকৰে মইতো তেওঁলোকক আটাইতকৈ শক্তিশালী মানুহ বুলি ভাবোঁ কাৰণ তেওঁলোকে ঈশ্বৰক বিশ্বাস নকৰাকৈ অকল নিজৰ দমতে এই পৃথিৱীখনত ধুনীয়াকৈ চলি আছে গতিকে তেওঁলোকক ধন্যবাদ দিওঁ কিন্তু ঈশ্বৰ বিশ্বাসীবিলাকক তেওঁলোকে যেতিয়া থাক্ঠা কৰে তেওঁলোকৰ প্ৰতি পুতুৰ ভাৱ এটাও আহে কাৰণ ঈশ্বৰ বিশ্বাসে মনক শক্তিশালী কৰে আৰু আপুনি যেতিয়ালৈকে এটা সাংঘাতিক সমস্যাত নপৰে য'ত বিজ্ঞানে আপোনাক হাত দাঙি দিয়ে য'ত ডাক্তৰে আপোনাক হাত দাঙি দিয়ে যে আমি একো কৰিব নোৱাৰোঁ য'ত বিজ্ঞানে আপোনাক কৈ দিয়ে যে আৰু একো উপায় নাই তেতিয়া মানুহ একান্তভাৱে নিৰ্ভৰশীল হয় ঈশ্বৰৰ ওপৰত তেনেকুৱা বিপদ জীৱনত পাৰ কৰিছোঁ বাবে মই নিজেও অত্যন্ত ঈশ্বৰ বিশ্বাসী ঈশ্বৰক লৈ কোনোবাই তুচ্ছ তাৎছিল্য কৰে কৰিলে মই বহুত আঘাত পাওঁ আৰু মই সৰু সৰু কথাবিলাক জানিব বিচাৰোঁ যে পাদ্য অৰ্ঘ কি পূজাৰ উপাচাৰ কি কি কৰিলে কেনেকুৱা ফলপ্ৰাপ্তি হয় কি কৰিব লাগে মই নাজানো কিন্তু জনাৰ ইচ্ছা মোৰ সদায় আছে আৰু সেইকাৰণে মই সদায় কওঁ যে সকলোৱে কথাবিলাক জানিব লাগে এনে কাম কৰা আৰু জানি কৰা আপুনি একো নজনাকৈ ধৰক ঈশ্বৰক আদৰণ প্ৰদান কৰিছে সেইটো এটা বেলেগ কথা কিন্তু আপোনাৰ যদি জানিবলৈ ইচ্ছ আগ্ৰহ কৰে বা শুদ্ধ পৰীক্ষাৰ মানে ঈশ্বৰক যিবিলাক কৰা কাৰেক্টলি কৰা যদি পৰীক্ষা আপুনি দিছে তাত যেতিয়া প্ৰশ্ন কাকতখনৰ প্ৰশ্নবিলাক আপুনি জানি শুদ্ধকৈ কৰে তেতিয়াহ'লে আপুনি ভাল নম্বৰ পাব নহয় জানো কথাবিলাক চব তেনেকুৱা ঈশ্বৰ আৰু মানুহৰ মানুহৰ মাজতে আছে ঈশ্বৰ আপুনি মানুহক ভাল পালেই ঈশ্বৰেও আপোনাক ভাল পাব আপুনি মানুহৰ অন্যায় নকৰিলে আপুনি মানুহৰ লগত একাত্ম হৈ থাকিলে ঈশ্বৰ আপোনাৰ লগত একাত্ম হৈ থাকিব ঈশ্বৰৰ প্ৰতি আমাৰ ভক্তি আমাৰ মন মগজুত সোমাই গৈছে শিৰাই শিৰাই সোমাই গৈছে কাৰণ আমি শৈশৱ মানে জন্মৰ পৰা আমি তেনে এটা পৰিৱেশতে ডাঙৰ হৈছোঁ যিসকলৰ ঘৰত তেনেকুৱা পৰিৱেশ নাই তেওঁলোকৰ কথা বেলেগ কিন্তু যিসকলৰ ঘৰত তেনেকুৱা এটা পৰিৱেশ আছে তেওঁলোকে সদায় মনত সদায় হৃদয়ত সদায় মগজুত ঈশ্বৰৰ ভাৱনা এটা কঢ়িয়াই ফুৰে বাবে তেওঁলোকে তৎক্ষণাতে কাৰো অন্যায় কৰিব নোৱাৰে কাৰণ ঈশ্বৰৰ হাতত পাঁ পুণ্যৰ বিচাৰৰ যিখন লিষ্ট সেইখন ঈশ্বৰৰ ওচৰতে আছে পাদ্য অৰ্ঘৰ কথাটো এইকাৰণে মই ক'লোঁ যে এই কথাটো মোৰ জনাৰ ইচ্ছা বহু দিনৰ মই মানে জানিবৰ কাৰণে কিমান পুৰোহিত কিমান কৈছোঁ কিমান পঢ়িছোঁ হিচাপ নাই গতিকে মই ভাবিলোঁ সেইদিনা এজনী সুধিলোঁ তাৰমানে আমাৰ দোকানত অহা মহিলা এগৰাকীক তেওঁ বিশেষ নাজানেই কিন্তু জনাৰ ইচ্ছা গতিকে তেওঁ যে এতিয়া আগ্ৰহ কৰিছে মই ভাবিলোঁ বহুতৰ নিচা আগ্ৰহ থাকিব পাৰে গতিকে পাদ্য অৰ্ঘৰ কথাখিনি ময়ো ক'লোঁ আহি আছোঁ মই বিশেষ তেনেকৈ নাজানো মই এটা কথাই জানো যে পাড্য অৰ্ঘলৈ আপুনি আমাৰ ঘৰৰ মন্দিৰতো আমি সদায় পাড্য অৰ্ঘলৈ ঈশ্বৰক ভৰি ধুৱাওঁ হয় নে নহয় ঈশ্বৰক অৰ্ঘ প্ৰদান কৰোঁ সেইটোতো আমি প্ৰত্যেকেই নিজৰ ঘৰত কৰোঁ ধূপ চাকি জ্বলাওঁ হয় নে নহয় গতিকে জানি কৰিলে ভাল কাৰণে মই কথাখিনি ক'লোঁ যদি কিবা ভুল ক'লোঁ ক্ষমা কৰি দিব আৰু এই পূজাৰ উপাচাৰখিনি লৈ মই ভিডিঅ' কেইটামান আপোনালোকক দিম সোনকালে সোনকালে মাজে মাজে ৰৈ যায় আচলতে কি হয় আমি সংসাৰিক মানুহ ল'ৰা ছোৱালীলৈ পৰীক্ষাত তাহাঁতৰ থাকে ঘৰুৱা কাম থাকে ব্যৱসায় থাকে তাৰ মাজতে এনেকৈ চলি আছোঁ যদি কিবা ফুল হয় আপোনালোকে শুধৰাই দিব জানিব ইচ্ছা কৰা কথাখিনি জনাব ভাল লাগে ঘটৰ কথাটো সেইদিনা মই ইউটিউবত ভিডিঅ' এটা দিছিলোঁ ঘট ঘট প্ৰতিষ্ঠা কৰা ঘত কিয় পঞ্চপল্লৱ দিয়া হয় সেই বিষয়ে কিন্তু এইবাৰ সেইটো ভিডিঅ' মই ঘৰত গৈ মানে দেওৰ লগত দেওৰ সেই মন্ত্ৰটো মোৰ ভাল লাগে আৰু আচলতে জানেনে এই যে অৰ্ঘ প্ৰদান কৰা হয় তাৰ ধুনীয়া ধুনীয়া মন্ত্ৰবিলাক যেতিয়া উচ্চাৰণ কৰে দেৱে সেই উচ্চাৰণৰ লগে লগে আপোনাৰ মন মগজুত এটা ধুনীয়া এটা অনুভৱৰ সৃষ্টি হয় শুদ্ধ উচ্চাৰণ হ'ব লাগে আজিকালি বহুত পুৰোহিতক দেখিছোঁ যে মন্ত্ৰবিলাক মুখৰ ভিতৰতে মা মাতি থৈ দিয়ে কি মাতিছে কোনোৱে একো বুজি নাপায় সেইটো আচলতে ভাল কথা নহয় মন্ত্ৰ সদায় স্পষ্ট হ'ব লাগে উচ্চাৰণ সদায় শুদ্ধ হ'ব লাগে ভুল উচ্চাৰণ হ'লে ফলো ভুল হ'ব পাৰে সেইটো আমি কুম্ভকৰ্ণৰ ক্ষেত্ৰতে দেখিছোঁ যে কুম্ভকৰ্ণই ক'ব খুজিছিল কিবা এটা তেওঁৰ জিভালে ওলাল এটা যাৰ কাৰণে তেওঁ ছমাহ শুই থাকিব লগা হ'ল গতিকে তেনেকুৱা অৰ্ঘ প্ৰদানৰ সময়ত যিটো মন্ত্ৰ কোৱা হয় সেই মন্ত্ৰ উচ্চাৰণ স্পষ্ট হ'ব লাগে তেতিয়াহে তাৰ পৰা ফলপ্ৰাপ্তি হয় গতিকে যদি আপুনি শুদ্ধ উচ্চাৰণ নাজানে তেতিয়াহ'লে আপুনি নিজৰ ভাষাতে সেই অৰ্ঘ প্ৰদান কৰিব নিজৰ কথাষাৰে নিজৰ কথাখিনিক ক'ব যে ঈশ্বৰ মই আপোনাক এই অৰ্ঘ প্ৰদান কৰিলোঁ আপুনি এই অৰ্ঘ গ্ৰহণ কৰক আৰু এই অৰ্ঘৰ প্ৰদানৰ যিটো ফলপ্ৰাপ্তি সেই প্ৰাপ্তি মোক প্ৰদান কৰিব আপোনাৰ ওচৰত আপোনাক সেৱা কৰিব পৰা সদায় যাতে হৈ থাকোঁ সদায় যাতে শুদ্ধ আৰু সৎ পথেৰে তাৰে যাব পাৰোঁ সদায় যাতে আনক সহায় কৰিব পাৰোঁ সেই বাটেৰে যাতে বাট বুলিব পাৰোঁ যি বাটত কেতিয়াও আন্ধাৰ নাহে তেনেকুৱা বাটত এটাৰে আমাক লৈ যাব আমাৰ পৰিয়ালটোক লৈ যাব ব্ৰংশ বৃদ্ধি কৰি আমাৰ পৰিয়ালটো যাতে পৃথিৱীত এটা মানে সুন্দৰ পথ এটা বা সুন্দৰ নিদৰ্শন এটা ৰাখি যাব পাৰে তাৰ বাবে আশীৰ্বাদ কৰিব অৰ্ঘ প্ৰদানৰ পিছত আপুনি এইখিনি কথা স্পষ্টভাৱে আপুনি ঈশ্বৰক পাব পাদ্য আৰু ভাৰ ভিডিঅ'টো ইমানখিনিয়ে নমস্কাৰ কুশলে থাকিব